টিকট চিকট কাটি রেডি আমি এক্সাইটেড গাইস ব্লু ফিল্ম শাম ভাত হে গাইস আজি আপোনালোক সিনেমালৈ পৰা স্বাগতম জনাইছো মই আপোনালোকে আজি চাই থাকক আজি এয়া ব্লু ফিল্মৰ আমি এতিয়া টিকট কাটি আছো আপোনালোকে চাই থাকক কি কেনে ধৰণে আপোনালোকক অলপ অলপ দেখুৱাম এইটোৱে আমাৰ ছয় কমৰ চিনেমা হল আমাৰ টিকট কাটিলোঁ 5 বজাত এতিয়া আমি 5 বজাৰ দেৰি আছে এতিয়া আমি অলপ ফুৰি আহিম এতিয়া আমি গাইজ চাইছোঁ অলপ আমি এতিয়া বাইদেউৰ ফালে যাম লাগে কিন্তু সদায় মোৰ কেমেৰাটো থাকলে সদায় ফিল্ম চাব যাম দিয়ক খাইছে এতিয়া টিকট চিকট কাটি ৰেডি আমি এক্সাইটেড গাইছে ব্লু ফিল্ম শাম ফাষ্ট এক্সাইটেড পুৰা চাওক না গাইছ কি ধুনীয়া ঠাই এইবিলাক চাওক মাজতে এইটো মন্দিৰ নদীৰ পাৰতে ছয়গাঁৱতে আছে এইবিলাক চাই লওক টিকট চাই লওক কিমান আছে গাইজ ফাইনেলি আমি এতিয়া আহি পালোঁ আমাৰ চিনেমা হল এতিয়া আমি চাব যাম ব্লু ফিল্ম এয়া আমি এতিয়া এণ্ট্ৰি কৰিম এতিয়া আমি যাই আছোঁ ব্লু ফিল্ম চাব কি কি আমি এতিয়া ব্লু ফিল্ম চাবৰ কাৰণে বহিলোঁ গাইজ চাওক মানুহ ফুল হৈছে ফাইনেলি গাইজ ব্লু ফিল্ম ষ্টাৰ্ট হৈ গ'ল আপোনালোকতো দেখুৱাব ক'বই যাই লাগিব নহ'লে আপোনালোকে চাই থকা হ'লে গাইজ শেষত জনাইছোঁ কেনেকুৱা হ'ল ফিল্মখন আপোনালোক গাইজ এতিয়া খতম হৈ গ'ল গাইজ ফাইনেলি খতম ব্লু ফিল্ম চালোঁ দিয়ক গাইজ গাইজ ফিল্মখনৰ না লাষ্টৰখিনি অলপ বেয়া লাগে আপোনালোকে চালে ফিল্মখন গম পাব গাইজ ব্লু ফিল্ম গাইজ ফিল্মখন যাতে 18 বছৰৰ তলৰ কোনো ল'ৰা ছোৱালীয়ে নাচাই সেইটোৱে সকলো সকলোকে গাইজ ব্লু ফিল্ম চালোঁ চিনেমাখন গাইজ আধাৰ পৰে আপোনালোকে মেইন ষ্টৰীটো বুজি পাব আহিলে আপোনালোকে চাওক চিনেমাখন চাই যাওক এবাৰ কেনে হৈছে আপোনালোকে বেয়া লগা নাই আধাৰ পৰে আপোনালোকে ষ্টৰীটো বুজি পাব আপোনালোকে যদি ভিডিঅ'টো ভাইৰেল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই